नबजित पिताजी है ये। नहीं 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 नबजित को नहीं लाभ दिया तो इफ़ाक आओ नबजित বহুত ভাল লাগিছে মানে অসমৰ আহি পিনি আকৌ পুনৰ মানে ভাল লাগি গৈছে একদম মানে অসমৰে তিনিজন জিকি আহিছো আমি বহুত বহুত আপোনাৰ নাতিটো কত মোৰ নাতি বহুত ভাল লাগিছে নাতিটো লাগিব আপোনাৰ নাতিটো লাগে বহুত ভাল লাগিছিলে এতিয়া অসমৰ ৰাইজৰ কাৰণে মই এতিয়া থেংক ইউ জনাইছো যে আমাৰ অসমৰ তিনিজনকে জিকালে এইটোৰ কাৰণে আমি পুনৰ মানে অসমক আপোনালোকৰ ইউনিটি আমাৰ ইউনিটি অসমৰ ইউনিটি সঁচাকে সবচে সকলোকে প্ৰমাণ কৰি দিলে যে আচলতে অসম আৰু নৰ্থ ইষ্ট এক গোট হয় আৰু তিনিজনক জিকালে ইমান ইমান ধুনীয়া সাকসেছ ইমান এনেকুৱা ইতিহাসত কোনো হোৱা নাই এতিয়ালৈকে অসমৰ নৰ্থ ইষ্টত এয়াই প্ৰথম আৰু কষ্ট কৰিম আৰু ল'ৰা ছোৱালী আগবঢ়াই লৈ যাম আৰু এনেকৈ অসমলৈ গৌৰৱ কৰি আহিম আমাৰ 5.5 মাহ তাতে থাকিছো বহুত ভালেই লাগিলে কিন্তু অসমলৈ বহুত মনত পৰি আছিলে অসম কেতিয়া আহো কেতিয়া আহো আৰু যেতিয়া আহি Yeah!